একচুৱেলি এই কালি চিলিণ্ডাৰ মোৰ ৰখাটো হৈছে ইয়াত টেম্পৰেৰী গুদামত, তাৰমানে ফাৰ্ষ্টটো অৰিজিনেল গুদাম, তাতে মোৰ জাগাই নাছিলে এটা সময়, এনেকৈ চিলিণ্ডাৰ দিছে, এইটো কাৰণে মই ক'ত পাম ক'ত নাপাম এনেকৈ মিছ এটা টেম্পৰাৰী বা ঘৰত সোমাই এনেকৈ ৰাখিছিলে। সেই স্কুলটো তেতিয়া মানে মৰি গৈছিল, তাৰমানে একো নাই, মানুহ চানুহ নাছিলে। তাৰপিছত এনেকৈ ৰাখি পেলাই মোৰ এনেকৈ হৈছে, মানে চিলিণ্ডাৰটো মই যিটো থৈছে এইটো নিবলৈ কিবাও মানে এনেকৈ হৈ যায়, মোৰ গুদামত ঢেৰ এম টি আহি যায়। আপোনাৰ এটা গাড়ী আহিলে এম টি চিলিণ্ডাৰ দিব লাগে, যেনেকৈ গাড়ীত যেনেকৈ পঠি পাইছে সেই সময়ত, আৰু ফিল চিলিণ্ডাৰ এই কিবা খালী চিলিণ্ডাৰটো মই সেনেকৈ দিব লাগে, সেই হিচাপে চিলিণ্ডাৰটো মোৰ গোটামটো অভাৰ, সেইটো কাৰণে মই এই চিলিণ্ডাৰটো ইয়াতে এনেকৈ ৰৈ ফুৰি আছিলোঁ, তাৰমানে মানে তাত দিবলৈ দিবলৈ মানে কিবা নুফুৰিলে, তাৰমানে কি ক'ম এইটো এতিয়া আপোনাৰ, তাৰমানে এতিয়া মানে ডিপাৰ্টমেণ্টে এনেকৈ কিবা কমপ্লেইন চমপ্লেইন পোৱাৰ পিছত এইটো চাইছে, সঁচাই মিছাই এইটো বস্তু টোটেলি একেটো মানে চাইছে, প্ৰকাশনো চাইছে, তাৰপিছত সঁচাই এম পি এই বস্তু এম পি আমাৰ হাতত চিজন বস্তু দিছে এৰিবাই কৰি পেলাই, সেইখিনি আছে। কি হৈছে মানে আমি আমাৰ স্পিকেছৰ এই খালী চিলিণ্ডাৰ গুদামৰ নাটনিৰ কাৰণে ৰাজহুৱা এটা অনুষ্ঠানত বন্ধ কথা এটাত আমি ৰাখিছিলোঁ আজি দুই বছৰ ধৰি, ঠাইৰ অভাৱৰ কাৰণে। সেইটোকে কোনোবাই মানে শত্ৰুৱে মানে আমিতো বৈধভাৱে ৰাখিছোঁ, ইনফৰ্মেশ্যন দি ৰাখিছোঁ চাপ্লাই বিভাগক, সিহঁতে এনেই ওপৰতে গৈছে, তাৰমানে আমাক বিচাৰ বিবেচনা কৰাই নাই, এনেই আমাক খোজ কৰাই নাই, একো এটা ষ্টেটমেণ্ট লোৱা নাই, এনেই ওপৰতে মানে গাই ফুৰি এনেকৈ আমাক বদনাম দিছে।